হয় নমস্কাৰ মোৰ প্ৰিয় ভিউৱাৰসকল তৰং কোইলবাৰ্ডহাটchery ফালৰ পৰা আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। প্ৰিয় ভিউৱাৰসকল আপোনালোকৰ মাজত নতুন এটা ভিডিঅ' লৈ মই উপস্থিত হৈছোঁ। আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি সকলোকে ভালকৈ চাব আৰু কথাবোৰ আপোনালোকে অতি ধৈৰ্য সহকাৰে মনোযোগেদি শুনিব। পাৰিলে আপোনালোকে নোট কৰি ৰাখিব। বটাচাৰী বা কোইলবাৰ্ডৰ ক্ষেত্ৰত কণী প্ৰডাকশ্যনৰ কাৰণে কি মেডিচিন খুৱাব, কি মেডিচিন খুৱালে কণীটো বেছিকৈ প্ৰডাকশ্যন হ'ব, তো সেই সবিশেষ জনাম আপোনালোকক। আপোনালোকে নোট কৰি ৰাখিব। প্ৰিয় ভিউৱাৰসকল আপোনালোকে সকলোৱে জানে যে বটাচাৰী বা কোইলবাৰ্ডৰ ক্ষেত্ৰত 45 দিন বয়সৰ পৰা আপোনাৰ 14 মাহ বয়স পৰ্যন্ত ই কণ্টিনিউ কণী পাৰে। কিন্তু মাজতে ধৰক কিছুমান ক্ষেত্ৰত কণীটো অট'মেটিক প্ৰডাকশ্যনটো বন্ধ হৈ যায়। সেইসকল ফাৰ্মৰ কাৰণে মই আপোনালোকক ভিডিঅ'টো আগবঢ়াইছোঁ। প্ৰিয় ভিউৱাৰসকল বটাচাৰী বা কোইলবাৰ্ডৰ ক্ষেত্ৰত যদি আপোনালোকে কণীটো বেছিকৈ প্ৰডাকশ্যন কৰিম বুলি ভাবিছে তেনেহ'লে কি মেডিচিন খুৱাব মই সেই সবিশেষ জনাম। তো 1 নম্বৰ ক'বলৈ হ'লে আপুনি 45 দিনৰ পৰা 45 দিন বয়সৰ পৰা আপোনালোকে এটা কাম কৰিব, কেলছিয়াম পাৰ লিটাৰত 15 ml কৰি দিব কুহুমীয়া গৰম পানীত দিনত দিব। আৰু ইয়াৰ লগত ৰাতি এটা মেডিচিন খুৱাব। সেই মেডিচিনটো হ'ল এমবিপ্লেক্স যোনটো মেডিচিন আছে বা ঔষধ, সেই এমবিপ্লেক্স ঔষধটো আপোনালোকে প্ৰতি লিটাৰত 5 ml দিব দিনত কুহুমীয়া গৰম পানী। বৰ্তমান ঠাণ্ডাৰ বতৰত ক'বলৈ গ'লে ঠাণ্ডা পানী খোৱাটো উচিত নহয়, কিয়নো বটাচাৰী বা কোইলবাৰ্ড ঠাণ্ডাটো সহ্য কৰিব নোৱাৰে। আপোনালোকে যিমান পাৰে ঠাণ্ডাটোৰ পৰা আপোনালোকে হাত সাৰি ৰাখিব। সেয়েহে ময়ো ধৰক কুহুমীয়া গৰম পানী কৰি খুৱাই আছোঁ। ধৰক ৰাতিপুৱা কুহুমীয়া গৰম পানীত মই প্ৰতি লিটাৰত 5 ml এমবিপ্লেক্স দিছোঁ আৰু দুপৰীয়া নৰ্মেল পানীয়ে দিছোঁ। আৰু ৰাতি আধাৰ দি উঠি মই ধৰক কুহুমীয়া গৰম পানীত প্ৰতি লিটাৰত 15 ml কেলছিয়াম খুৱাই আছোঁ। গতিকে মোৰ কণী প্ৰডাকশ্যনটো ভাল, কণী পটককৈ বন্ধ নহয়। সেয়েহে আপোনালোকক মই এই ভিডিঅ'ৰ যোগেদি অলপ সহায় কৰি দিছোঁ। প্ৰিয় ভিউৱাৰসকল আপোনালোকে ধৰক কেলছিয়াম আৰু এমবিপ্লেক্স এই দুয়োটা বস্তু যদি দিনে ৰাতিয়ে যদি কণ্টিনিউ খুৱাই থাকে, চাব আপোনাৰ কণীটো পটককৈ বন্ধ হৈ নাযায়। ই মোটামুটি আপোনাৰ ধৰক 14 মাহ পৰ্যন্ত একেলেঠাৰে কণী দিয়েই থাকিব। আৰু প্ৰিয় ভিউৱাৰসকল আপোনালোকে কেলছিয়াম ঔষধ বা আপোনাৰ ধৰক এমবিপ্লেক্স যোনটো ঔষধ আছে সেই বস্তুটো আপোনালোকে ভালকৈ খুৱাব। আৰু লগতে আৰু এটা কাম কৰিব, ধৰক কিছুমান বটাচাৰীৰ ক্ষেত্ৰত চব ফাৰ্মতে নহয় দিয়ক, কিছুমান ফাৰ্মত আপোনাৰ চাব বটাচাৰী বা কোইলবাৰ্ড খুটাখুটি কৰি আপোনাৰ পিছ ছাইডৰ যিখিনি লুম আছে সেই লুমখিনি নাইকিয়া কৰে। গতিকে বহুতে কৈও থাকে যে খুটাখুটি কৰাৰ কিবা ব্যৱস্থা আছে যদি অলপ জনালে ভাল হয়। হয় আপোনালোকে জনাই আছোঁ। আপোনালোকে কেলছিয়ামটো খুৱাব। কেলছিয়ামৰ লগত আৰু এটা আছে আপোনাৰ জিংক, সেই জিংকটো খুৱাব। জিংকটো খোৱালে কি হয়, আপোনাৰ খুটাখুটিটো বন্ধ হৈ যায়। গতিকে আপোনালোকে কেলছিয়াম খুৱাব, কেলছিয়ামৰ লগত জিংক খুৱাব। তাৰপিছত আপোনাৰ যদি কণী প্ৰডাকশ্যনটো বেছিকৈ লাগে যাতে কণীটো বন্ধ হৈ নাযায়, সেই হিচাপে আপোনালোকে এমবিপ্লেক্স বটল এটা আছে ঔষধ, সেই এমবিপ্লেক্স ঔষধটো আপোনালোকে আনি থ'ব। তো প্ৰিয় ভিউৱাৰসকল মই ঔষধকেইটাৰ নিয়ম আকৌ এবাৰ ৰিপিট জনাই দিছোঁ আপোনালোকক। আপোনালোকে পাৰিলে নোট কৰি ৰাখিব। বটাচাৰীৰ ক্ষেত্ৰত 45 দিনৰ পৰা 14 মাহ বয়স পৰ্যন্ত আপোনালোকে প্ৰতি লিটাৰ পানীত কুহুমীয়া গৰম পানীত 15 বা 10 ml কৰি কেলছিয়াম দিব।
এইটো ৰাতিৰ ভাগত দিব। কেলছিয়ামটো দৰাচলতে ৰাতিয়ে খুৱাব লাগে। আৰু এমবিপ্লেক্স যোনটো কেলছিয়ামৰ আপোনাৰ যোনটো প্ৰডাকশ্যন, এই এমবিপ্লেক্সটো আপুনি কি কৰিব, ৰাতিপুৱা কুহুমীয়া গৰম পানীত প্ৰতি লিটাৰত 5 ml কে দিব। আৰু দুপৰীয়া আপুনি এটা কাম কৰিব, দুপৰীয়া যেতিয়া আপুনি পানী দিব, তেতিয়া নৰ্মেল পানী দিলে হ'ব। নৰ্মেল পানীত আপুনি কি কৰিব, প্ৰতি লিটাৰ পানীত 5 ml কে জিংক দিব। যদি আপোনাৰ ধৰক 200 বটাচৰাই বা কোয়েল বাৰ্ড আছে, সেই ক্ষেত্ৰত আপোনালোকে 200 বটাচৰাই হ'লে আপোনাৰ ধৰক 4 লিটাৰ পানী, 4 লিটাৰ পানী হ'লে আপুনি 5 ml কে প্ৰতি লিটাৰ পানীত আপুনি এমবিপ্লেক্সটো দিব আৰু জিংকটো 5 ml কে দিব। তিনিটা ঔষধ আপুনি 3টা টাইমত ব্যৱহাৰ কৰিব, কণ্টিনিউ। যদি আপুনি কণ্টিনিউ নিয়ম অনুযায়ী ব্যৱহাৰ কৰে, মই ভাবোঁ আপোনাৰ কণী প্ৰডাকশ্যনটো বঢ়িয়া আহিব আৰু আপোনাৰ লেংৰাও নহয়, খুটাখুটিও নকৰে আৰু আপোনাৰ বটাচৰাই বা কোয়েল বাৰ্ড সুস্থ হৈ থাকিব। সেয়েহে আপুনি এই 3টা মেডিচিন আপুনি লৈ আহি ঘৰত ৰাখিব। মই ভাবোঁ আপুনি এইখিনি বস্তু যদি ভালদৰে ব্যৱহাৰ কৰে, নিশ্চয় আপুনি ফল পাব। আশা কৰোঁ ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিব, লাইক দি ছাবস্ক্ৰাইব কৰি মোৰ কাষতে ৰ'ব। আগলৈকে আৰু নতুন ভিডিঅ' পাবলৈ ছাবস্ক্ৰাইব কৰি ৰাখিব মোৰ চেনেলটো। আৰু যদি আপুনি নতুন চাই আছে, তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি ৰাখিব। তো মোৰ ভিডিঅ'ৰ শেষলৈকে মই আপোনালোকক আটাইকে আৰু এবাৰ স্বাগতম জনাই। তো প্ৰিয় ভিউৱাৰ্ছসকল, আপোনালোকক আৰু এটা কথা মই কওঁ, যদি আপোনালোকৰ কাৰোবাৰ যদি বটাচৰাই পুহিবলৈ ইচ্ছা আছে, তেনেহ'লে মোৰ স্ক্ৰীণত দিয়া হোৱাটছএপত আপোনালোকে মেছেজ কৰি কথা পাতিব পাৰে। কণীও আছে মোৰ তাত, বটাচৰাই লাগিলেও আছে। 0ৰ পৰা আপোনাৰ কণী পাৰা পৰ্যন্ত যিকোনো ধৰণৰ পোৱালি হ'লে মই আপোনালোকক যোগাযোগ কৰি দিব পাৰিম। তো প্ৰিয় ভিউৱাৰ্ছসকল, যদি ভিডিঅ'টো ভাল লাগে নিশ্চয় এটা লাইক দিব আৰু কমেণ্টত জনাব। তো প্ৰিয় ভিউৱাৰ্ছসকল, আপোনালোকে চাইছে বহুত মানুহে কয় কোয়েল বাৰ্ডৰ ক্ষেত্ৰত একচুৱেলি মতা মাইকী বুজি নাপায় কোনটো মতা কোনটো মাইকী। তো প্ৰিয় ভিউৱাৰ্ছসকল, আপোনালোকে চাই আছে, আপোনালোকে চাব যোনটো বটাচৰাই আছে আপোনাৰ বুকুত চাব মুগা বৰণৰ, সেইটো হ'ল আপোনাৰ মতা। আৰু যোনটো আপোনাৰ চাব বুকুত সৰু সৰু কলা কলা ফুট, এইটো হ'ল আপোনাৰ মতা আৰু এইটো হ'ল আপোনাৰ মাইকী। দৰাচলতে বটাচৰাইটো আপোনাৰ 45ৰ পৰা 60 দিনৰ ভিতৰত আপোনাৰ 300 গ্ৰাম ৱেইট হয়। প্ৰিয় ভিউৱাৰ্ছসকল, নমস্কাৰ।